मंदिर में अलाउ नहीं है हमें, अभी 3 बजे के बाद अलाउ नहीं है, मंदिर में अलाउ नहीं है। অসমত কেৱল শান্তি শৃংখলা ব্যাহত কৰাই ৰাহুল গান্ধীৰ উদ্দেশ্য আছিল। ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ পবিত্ৰ সময়ত মিডিয়াৰ দৃষ্টি আকৰ্ষণ কৰিবলৈকে বটদ্ৰৱাৰ প্ৰৱেশৰ নামত হুলস্থুল কৰিছিল ৰাহুল গান্ধীয়ে। বটদ্ৰৱাত সোমাবলৈ বহু কষ্ট কৰা ৰাহুলৰ যদি গুৰুজনাৰ প্ৰতি ভক্তি আছিল, বৰপেটা সত্ৰত মূৰ নোৰোৱালে কিয়? সিদিনাখন বটদ্ৰৱাত সোমাবৰ কাৰণে তেওঁলোকে ইমান হুলস্থুল কৰিলে, কিন্তু ৰাহুল গান্ধী ডাঙৰীয়া গুৱাহাটীৰ পৰা ভূপেন হাজৰিকাৰ সমাধিৰ সন্মুখেদি পাৰ হৈ গ'ল। তেওঁতো ভূপেন হাজৰিকাৰ সমাধিত 1 মিনিটো নৰখিলে। সেই ৰাহুল গান্ধীয়ে হাজোৰ পোৱা মক্কা আৰু হয়গ্ৰীব মাধৱ মন্দিৰ দি পাৰ হৈ গ'ল, তেওঁতো তাত 1 মিনিট সময় নৰখিলে। সেই ৰাহুল গান্ধী বৰপেটা সত্ৰৰ সন্মুখেদি পাৰ হৈ গ'ল, বৰপেটা সত্ৰতো 1 মিনিট সময় নৰখিলে, কামাখ্যা মন্দিৰতো নৰখিলে। তাৰমানে গোটেই ঘটনাটো মিডিয়াৰ দৃষ্টি আকৰ্ষণ আৰু অসমখনক অশান্ত কৰাৰ বাবে কি আছিল? যদি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক সঁচাকৈয়ে তেখেতে শ্ৰদ্ধা কৰে, বৰপেটা সত্ৰ শ্ৰীমন্ত শংকৰদেৱে পাতিছিলে, পাটবাউসীত শংকৰদেৱ আছিলে, যাওঁতেতো সেই সত্ৰ দুখনত সোমাই যাব পাৰিলেহেঁতেন। ৰাহুল গান্ধীয়ে অসমত আহি শান্তি শৃংখলা ভংগ কৰা কাৰ্যৰ বিৰুদ্ধে কঠোৰ হৈ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। গুৱাহাটীৰ মাজেৰে পথ দিয়াৰ পিছতো অনুমতি নথকা পথ এটাৰে প্ৰৱেশ কৰি জনতাক হাৰাশাস্তি কৰা ৰাহুল গান্ধীক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে তুচ্ছ তাচ্ছিল্য। ধৰ্মক লৈ বা কোনো গোটেই উদ্দেশ্যটো আছিল অসমত অশান্তি সৃষ্টি কৰা, আজি এতিয়া আমি বিফল কৰিলোঁ। এতিয়া তেওঁ ধুবুৰীত যি ন্যায় যাত্ৰা কৰে কৰি থাকক, তাৰ মোৰ কোনো আপত্তি নাই। এৰেষ্ট আমি লোকসভা ইলেকশ্যনৰ পিছত কৰিম, এতিয়া কৰিলে মানুহে আৰু পলিটিকেল এটা পলিটিচাইজ হ'ব। লোকসভা কেছটো হ'ল, এতিয়া SIT এ ইনভেষ্টিগেশ্যন কৰিব আৰু যিবিলাক প্ৰমাণ আমাৰ সন্মুখত আছে। কালিতো গুৱাহাটীত বহুত ডাঙৰ ঘটনা হ'লহেঁতেন যিধৰণে তেওঁ বেৰিকেড টেৰিকেড ভাঙাৰ বাবে উৎসাহ যোগাইছিলে। চৰকাৰে দিয়া ৰাস্তাটি গৈ থাকিলে গুণ্ডা গুণ্ডাৰ জেগাত থাকিলেহেঁতেন, আপোনালোকে আপোনালোকৰ জেগাত থাকিলেহেঁতেন। যেতিয়া কোনোবা এখন ৰাজ্যত আপুনি অতিথি হৈ আহিছে, সেই ৰাজ্য চৰকাৰৰ নিয়মটো মানিব লাগিবনে নাই? ছাৰে গুৱাহাটী পাৰ নোহোৱাকৈ উজনিৰ পৰা নামনি যাব পাৰে নেকি? তেওঁলোকে কয় যে আজি বৰপেটা পালে গৈ, কি নগাঁৱৰ পৰা ৰকেটেদি গৈ পালে নেকি? গুৱাহাটীৰ মাজেদি এইটো গ'ল। খালি আমি কৈছিলোঁ যে এইটো ৰাস্তাদি নাযাব, এক্স ৰাস্তাদি নাযাব, ৱাই ৰাস্তাদি যাব। ইফালে ৰাহুল গান্ধীৰ সমালোচনাত মুখৰ হ'ল মন্ত্ৰী হিমন্তৰ সভাৰ আন আন সদস্যসকলো। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক ফ্লপ যাত্ৰা আখ্যা পীয়ুষ হাজৰিকাৰ। গোটেই যাত্ৰাটোতো এটা প্ৰথম কথা ফ্লপ যাত্ৰা। আমাৰ উজনি অসমততো মানুহে হোৱা নাই, গুৱাহাটীলৈকেতো মানুহে নাই। আজি হয়তো ক'ৰবাত বৰপেটাত ধুবুৰীত মানুহ ওলাব, গতিকে ৰাহুল গান্ধী ডাঙৰীয়াৰ এই যাত্ৰাটো এটা ফ্লপ যাত্ৰা হৈছে, এইটো আচলতে অন্যায় যাত্ৰা। কটাক্ষ কৰিলে মন্ত্ৰী বিমল বৰায়ো। কথা 5,000 মানুহ আপুনি ইয়াতে দেখিলে, দেখোনে কিমান মানুহ আছিলে? 4,500 মানুহ আছিলে। মই মাঘিৰা গৈছিলো, তাত 7,000 মানুহ আছিলে। 11,000টো মই অকলে জুৰিলো দেখোন, তেওঁলোকৰ তাতে 11,000 মানুহ আছে নেকি? ৰাহুল গান্ধীয়ে ৰাজনৈতিক কৌতুক কৰা বুলি কটাক্ষ মন্ত্ৰী অতুল বৰাৰ। এইটো আচলতে ন্যায় যাত্ৰা বুলি ক'ব নোৱাৰি, এইটো আচলতে পলিটিকেল জক। কংগ্ৰেছৰ দীঘলীয়া ইতিহাস, সেই ইতিহাস অন্যায়ৰ ইতিহাস, সেই ইতিহাস অবিচাৰৰ ইতিহাস, সেই ইতিহাস দুৰ্নীতি ভ্ৰষ্টাচাৰৰ ইতিহাস। এতিয়া তেওঁলোকৰ মুখত যদি ন্যায়ৰ কথা শুনা যায়, এইটো জকৰ বাহিৰে একো নহয়। ইফালে কংগ্ৰেছৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে বৈশিষ্ট্য থানাত ৰুজু হোৱা গোচৰৰ CIDএ তদন্ত কৰিব বুলি ঘোষণা DGP GP সিঙৰ। এজন ADGPৰ অধীনত SIT গঠন কৰি কৰা হ'ব তদন্ত বুলি মন্তব্য কৰিলে GP সিঙে। ADG CIDক আমি নিৰ্দেশ দিছোঁ, CIDক ট্ৰান্সফাৰ কৰা হৈছে, তেখেতে এটা SIT গঠন কৰিব আৰু SIT গঠন কৰি তাৰপিছত এইটো তদন্ত কৰিব। ব্যুৰ' ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।